নিদিলে পানী কিয় দিলা পানী নিদিয়ে নহয় কিয় আলু কিয় দিছা আকৌ হেল্ল' নমস্কাৰ সকলোকে এইকেইদিন ঘৰতে বিয়া বুলি গোটেইখন মানে ইমানে ব্যস্ত থাকিলোঁ ক'তো ভালদৰে যোৱা হোৱা নাই আৰু ঘৰতে বিয়া থাকিলে কেনেকুৱা এটা পৰিৱেশ পৰিস্থিতি হয় আপোনালোকক নকলেও হয়তো সকলোৱে বুজি পায় আৰু আজি কইনা দৰা কইনা সকলোকে এসাঁজ ভাত খুৱাবলৈ মাতিছিলোঁ আমাৰ ঘৰত আচলতে সেইটো এটা আমাৰ মিচিং সমাজৰ মাজৰ এটা নিয়মৰ দৰে যে দৰা কইনা ঘৰলৈ আহিলে গাঁৱৰ মানুহে বা পৰিয়ালবৰ্গই এসাঁজ ভাত খুৱাবলৈ মাতে আৰু আমাৰ ঘৰত অলপ দূৰ হোৱাৰ কাৰণে সবকে মাতিব নোৱাৰোঁ কিন্তু মামাৰ জীয়েক সেইটো কাৰণে মাতিছোঁ সিহঁতি মানে এতিয়া আহিব অলপ পিছতে আৰু সেইকেইদিন আপোনালোক সকলোকে দেখাবলৈ আমাৰ মিচিঙৰ আঠমহলা মেহেন্দি ছোৱালী অহাৰ পৰা ধৰি গোটেইখিনি নীতি নিয়ম আৰু আজি বলক আমি সকলোৱে মিলি তাইক এসাঁজ ধুনীয়াকৈ ভাত এসাঁজ খুৱাওঁ তাৰপিছত তাহাঁতি কাইলৈ যাবগৈ আৰু সেয়া আজি মই ভাতৰ কাৰণে লৈছোঁ মাছো লৈছোঁ চিকেনো লৈছোঁ আৰু এইফালে গাহৰি মাংসও লৈছোঁ কিয়নো আমাৰ 10জনমান প্ৰায় আজি মানুহ আহিব আৰু গোটেইকেইজনীৰে টেষ্ট বেলেগ বেলেগ 2জন মানে গাহৰিহে খায় 2জন মানে আকৌ চিকেনহে খায় হেনো তাৰপিছত আকৌ কিছুমানে সেইবোৰ নেখায় মাছহে খায় গতিকে মই সেই গোটেইকেইটা ইয়াতে লৈ লৈছোঁ অলৰেডি আৰু এইবোৰ মই এঘণ্টাৰ আগতে মেৰিনেট কৰি থৈছোঁ ধুনীয়াকৈ আৰু এইফালে বাৰীক কটা পিঁয়াজো লৈ লৈছোঁ আৰু এইফালে মই একেবাৰে মিক্স কৰি পেলালোঁ আদা নহৰু পিঁয়াজ তেনে গোটেইখিনি বলক আজি ধুনীয়াকৈ তাইক ভাত এসাঁজ খুৱাই কাইলৈ ধুনীয়াকৈ তাইক বিদায় দিম তাৰপিছত আৰু তাই অহা যোৱা চলি থাকিব আৰু তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ কেতিয়াবা জানেনে মোৰ এনেকুৱা এটা সময়তেই মোৰ নিজৰ চাংঘৰ আৰু জুহাললৈ খুব মনত পৰে যদিও মোৰ ঘৰটো অকণমান চাংঘৰৰ আৰ্হিতেই থৈছোঁ তথাপিও প্ৰপাৰ চাংঘৰ হৈ থকা নাই আৰু মানে জুহাল ৰাখিব পৰা হোৱা নাই মই আচলতে ইয়াতে জুহালৰ কাৰণে সেইটো কৰিছিলোঁ কিন্তু বৰ্তমান সেই চিমনিটো সম্পূৰ্ণ হৈ উঠা নাই সেয়া চাওক এই চিমনিটো কমপ্লিট নোহোৱাৰ কাৰণে মোৰ আৰু ইয়াতে জুহাল পাতিব পৰা নাই এটা একদম নিজৰ জলকীয়া বহুতেই জ্বলা সেইটো কাৰণে মই বেছি দিয়া নাই সেইটো এতিয়া ইয়াতে বনি থাকিব আৰু এইফালে মই এখন কেৰাহী পাতি দিছোঁ আৰু অলৰেডি তেল গৰম হৈ গৈছে আৰু এইফালে চিকেনটো পূৰা হাফ ফ্ৰাই হোৱাৰ পিছত মই ইয়াতে লগাব লৈছোঁ আলু আৰু চিকেনত বহুত ভাল লাগে নহয় জানো এইফালে ধুনীয়া একদম কালাৰটো চাওকচোন ইমান ধুনীয়া কালাৰ উঠিছে ৰঙচুৱাকৈ মাছবোৰ ভাজি লৈছোঁ আৰু সেইফালে মোৰ চিকেন যেতিয়া হেৰি হৈ গৈছে আলু দিয়াৰ পিছত মই এনেকৈ গোটাকৈ বিলাহীবোৰ দি দিওঁ আচলতে এনেকৈ দি দিলে মিক্সি নকৰিলেও হৈ যায় এই ভাপতে ধুনীয়াকৈ বিলাহীটো একদম গলি যাব তাৰপিছত এতিয়া এই বিলাহী আটাইখিনি দি ঢাকোনখন এনেকৈ লগাই থৈ দিওঁ ধুনীয়াকৈ ভাপতে মানে মিক্সি কৰাৰ দৰে হৈ যাব বিলাহীটো আৰু দুটামান মাছ আছে মোৰ ভাজিবলৈ গতিকে মই ভাজি লওঁ প্ৰায় 15 মিনিটমান হৈ গ'ল এতিয়া চাওঁ সেয়া চাব দেখাই দিছোঁ দেই ক্ল'জ কৰি চাওক গোটেই বিলাহীখিনি নিজে ধুনীয়াকৈ গলি গৈছে এতিয়া অকণমান ইয়াতে মই পানী এড কৰি দিম পানী এড কৰি আকৌ কেইমিনিটমান উতলাৰ পিছতহে মোৰ মাংস ৰেডি হৈ যাব আৰু এইফালে প্ৰায় মাছখিনিও মোৰ কমপ্লিট হৈ গ'ল একদম মাথাটো ভাজি আছোঁ ইয়াত চাওকচোন ইমান ডাঙৰ ৰৌ মাছৰ মাথা এইটো ঔটেঙাৰ লগত বনাওঁ নেকি ভাজি আছোঁ ইয়াত চাওক তেনেহ'লে এতিয়া মই অকণমান গৰম পানী থৈছিলোঁ ঠাণ্ডা হৈ গ'ল গৰম পানীখিনি হৈ যাব ন এতিয়া গৰম পানী এইটো ইমান এড কৰি এইটো এতিয়া উতলিবলৈ থৈ দিওঁ উতলাৰ পাছতেই হৈ যাব মোৰ চিকেন লগভগ কমপ্লিট হৈ যাব লৈছে আৰু মানুহজনে কৈছে সি হেনো গাহৰি মাংসখিনি বনায় আৰু মই বনাব দিম আৰু তাৰপিছত লাষ্টত সেয়া মই অকণমান জালুক দি দিছোঁ ইয়াতে
গাহৰি মাংস বনাম বুলি কৈছে ধুনীয়াকৈ আৰু সেয়া লাষ্টত এয়া জালুক অকণমান জালুক ইয়াতে আৰু এটা মছলা মই এড কৰিম মছলা মানে একো নাই সেয়া হ'ল আদা নহৰু আৰু জলকীয়া যিটো পিছা আছিলে সেয়া মায়ে সদায় এনেকুৱা কৰে মাংস বনাৰ সময়ত এনেদৰে কেঁচা মছলা অকণমান এনেকৈ দি দিয়ে দি দিয়াৰ পিছতে ঢাকোনখন মাৰি দিয়ে আৰু সেয়া মাৰ পৰাই দেখি অহা আৰু বহুত টেষ্টি লাগে সেইটো কাৰণে মই আজি দি চাইছোঁ আৰু এয়া মই ঢাকোনখন মাৰি এতিয়া জাষ্ট বনাওঁ দালি বনোৱাতকৈ ভাবিছোঁ মাছৰ লগত ঔটেঙাৰ অকণমান জোল বনাই দিওঁ আৰু লগতে গাহৰিটো আছে আৰু গাহৰি মাংসটো মাজতে বনাম বুলি কৈছে চ' ব'লক মই ঔটেঙাটো প্লেটাৰ জোল বনাবলৈ ৰেডি হৈ গৈ আছোঁ ঔটেঙাৰ কাৰণে মই এতিয়া জাষ্ট মাথাবোৰ দি দিছোঁ আৰু তাৰপিছত আপোনালোকে কেনেকৈ খাই গম নাপাওঁ ঔটেঙাত মই সদায় এনেকৈ মচুৰ দালি অকণমান দি ভাল পাওঁ গতিকে মই ইয়াত অকণ মচুৰ দালি এড কৰি দিম এতিয়া বেছি নাই দিয়া আৰু দুমুঠিমান দি দিছোঁ এতিয়া মচুৰ দালিখিনি দিয়াৰ পিছতে সেইটো মই একেবাৰে টাচ নকৰোঁ নিজে নিজে উতল অহালৈকে তাৰপিছত সেয়া মই ধুনীয়াকৈ ঢাকোনখন মাৰি একদম ধুনীয়াকৈ নিজে উতলালৈকে থৈ দিম মই বোলো গাহৰি মাংস নেখাই যদি বনাই দিছে বোলো বনাব দিলোঁ কুকাৰ লাগিছে নাই মোক চাবলৈ দি দিলে গোটেইখনে পিঁয়াজ চিয়াজ নহৰু আদা গোটেইখন বিলাহী চিলাহী ভৰাই কুকাৰটো চিটি মৰাই দিছে দুটা তিনিটা মই বোলো কি কৰিলে মই গমেই নাপালোঁ পটককৈ উঠাই দিলে দুটা তিনিটা চিটি মৰাই দিলে আৰু হওক দিয়ক গাহৰি মাংস নাখালেও যে বনাই দিছে আৰু সেইফালে চাওক দেই বোৰ মাছ এয়া ঔটেঙা পূৰা উতল দিছে আৰু ইয়াতে একদম মাথা চাথাবিলাকে লগাই দিছোঁ মই ৰৌ মাছৰ মাথাৰ লগত ঔটেঙা এয়া চাওক কি ডাঙৰ মাথা হৈ গ'ল এতিয়া ধনিয়া কেইটামান ইয়াত লগাবলৈহে বাকী আৰু চাওঁ তোমাৰ গাহৰি মাংসটোৰ অৱস্থা কি হ'ল আইও মা ইমান পানী দিলে পানী কিয় দিলা পানী নিদিয়ে নহয় চাফা এতিয়াতো ড্ৰাই কৰা ফটাফট আৰু কি দিবা ইয়াত কিয় সাঁতুৰিবলৈ কৈছে চোৱা কিয় আলু কিয় দিছা আকৌ ইয়ে মা মই পস্তাব লাগিব যেনহে পাইছোঁ ইয়াত গাহৰি মাংস বনাবতি নাজানো আকৌ এতিয়া সেই ধুনীয়াকৈ তিনিটামান চিটি মৰাৰ পিছত আকৌ আলুখিনি দি দিছে গাহৰি মাংস কি হয় নাজানো সেনেও নিজে নাখায় আমিহে খাব লাগিব গতিকে নাজানো আইও ভগৱানো মানুহ আৰু সেয়া ফাইনেলি ঔটেঙা ৰেডি পৰিবা যে ভাগৰি তুমি বাৰু বুজিছানে নাই আৰু আমাৰ দুটাৰ এনেকুৱাই হয় দুইটাই যেতিয়া কিটচেনত থাকোঁ সি যদি এটা গান গাই দিয়ে তাৰপিছত মই লাগি যাওঁ তাৰপিছত মোৰ গান শেষ হৈ গ'লে আকৌ সি লাগি যায় তেনেকৈ গান চান চলি থাকে আৰু কিন্তু গোটেইখিনি গানে আধা আধৰুৱা কিন্তু সি আধাহে গাব জানে মই আধা গোটেই এটাও মানে এজনেও কমপ্লিট গান নাজানে সি আধা গাব মই আধা আমাৰ কিটচেনটো তেনেকৈ গানেৰে ভৰি থাকে আৰু আমাৰ যেতিয়া মিষ্টেক হয় আমাৰ ল'ৰাটোৱে কয় সি কিন্তু নাগায় আৰু কয় আৰু এইটো মিষ্টেক হ'ল বোলো তুমিও গোৱা আকৌ সি আকৌ কেতিয়াও নাগায় সেয়াই আৰু সেয়া আলহী আহি পালেহি আৰু আহিছে বাকী আমাৰ সেইকেইটাকে ৱেলকাম কৰিলোঁ হাই বাবু এইজনী ঐ ইমান গৰমত কি পিন্ধিছে হাই হাই কিটো ব'লা খাই কণ আলহীক বহুৱাই থৈ আহিছোঁ আৰু মই এতিয়া চেক কৰিব গৈ আছোঁ গাহৰি মাংস আৰু সেয়া চাওক গাহৰি মাংসটো প্ৰায় ধোঁৱা হৈ গৈছে হৈছে নিচিনা লাগিছে আৰু হৈ গ'ল গাহৰি মাংস গোটেইখিনি ৰেডি হৈ গ'ল আৰু সেয়া সি এতিয়া চবতে অলপ অলপ নেমু চেপি দিছে নেমু চেপিলে এনেই টেষ্টি হৈ পৰে সেয়া ব'লক আলহী দিম আৰু হৈ গ'ল আৰু এইটো অকণমান পানী গৰম লাগে ক'লেই নহয় সেইকাৰণে আচলতে মই ডাইনিং টেবুলত যদিও বনাই দিছিলোঁ জেগা কিন্তু গোটেইকেইটা আহি ইয়াতে চাংঘৰত বহিম বুলি আহিছে গোটেইকেইটা আৰু সেয়া আমাৰ গোটেই আজি আলহী দেই চবে আহি ইয়াতে বহিছেহি একেলগে ইয়াতে একদম চাংঘৰত মোৰ সেইকাৰণে চাংঘৰটো কেতিয়াবা অকণমান সৰু হোৱা যেন লাগে অকণমান ডাঙৰ হ'ব লাগিছিলে বাৰু
তেতিয়াহ'লে ব্লগ ষ্টাৰ্ট কৰি দিওঁ। Kono api nai mobi na de lukun luman to ma bahasa kita mungkin mana. Ini ada भाड़ा करो और भाड़ा ना मुंगाई लो ना बेले के साथ में सबाई लो ini bawa sama kan kita pun nanggur tu saja Purba dina. Lora. Lai lai. Oi. Iya lagi lai lai. Oh. Hah? Ngeling keras kan tentang Danta? Damjar dan tentang Hah? Mana? tempo na dugom. Mana? Gora pun lagi mana? Abu ramai kili kelimanya dembu. Ngomong ragdan. Ragda? Kiki mau ragdan. Lagi mana? Nom lagi mana? Aku. Tumi tak dua. Tumi tak dua. Tumi tak dua mau lagi. Kali kau pesan lagi nanya kamu kamu. Hah? Kali kau pesan lagi kamu. Kira tengah rasa nokol apa kili yang apa? Bukan lo kili dah. Dulu dua. enam Coba. Iya ada apa deh? aku Boleh mana? oh nanti aku Bấm mà cô dah. Nom aku mah bấm aku dah.